পাকিস্তানৰ পৰা এটা খবৰ। পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানৰ যিটো ৰাজনৈতিক দল পাকিস্তান তেহৰিক-ই-তালিবান, যিটো দলৰ যোৱাবাৰ চৰকাৰ আছিলে শাসক দল, সেই দলটোক নিষিদ্ধ কৰাৰ চিন্তা চৰ্চা কৰিছে, নিষিদ্ধ কৰিবলৈ গৈ আছে পাকিস্তানৰ চৰকাৰে। শ্বেহবাজ খানৰ যি চৰকাৰ, সেই শ্বেহবাজ শ্বৰীফৰ যি চৰকাৰ, সেই চৰকাৰখনে সেই দলটোক নিষিদ্ধ কৰিবলৈ গৈ আছে। আৰু এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে পাকিস্তানৰ ইনফৰমেশ্যন মিনিষ্টাৰ, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী আতাউল্লাহ তাৰিকে। আতাউল্লাহ তাৰিকে এই কথা ইতিমধ্যে ঘোষণা কৰিছে আৰু তেওঁলোকে চৰকাৰখনে এই দলটোক নিষিদ্ধ কৰিব আৰু নিষিদ্ধ কৰাৰ কথাটো সুপ্ৰিম কোৰ্টত অৱগত কৰিব। সমগ্ৰ বিষয়টো পাকিস্তানৰ উচ্চ ন্যায়ালয়ৰ সৈতে কেনেকৈ জড়িত হৈ আছে তাৰ বিশ্লেষণ আগবঢ়াম। বৰ্তমান ইমৰান খানৰ যিটো পাৰ্টি পাকিস্তান তেহৰিকে ইনচাফ, সেই পাৰ্টিটোক পূৰ্বতেও নিষিদ্ধ কৰা হৈছিল, যাৰ ফলশ্ৰুতিত এই দলটোৰ সদস্যসকলে, এই দলটোৰ নেতাসকলে 2024ৰ যোৱা ফেব্ৰুৱাৰীৰ যি সাধাৰণ নিৰ্বাচন, সেই নিৰ্বাচনত নিৰ্দলীয় হিচাপে প্ৰাৰ্থী প্ৰদান কৰিছিল। তৎসত্ত্বেও কিন্তু এই দলটোৰ প্ৰায় ৮৬জন সদস্য পাকিস্তান নেশ্যনেল এছেম্বলিৰ সাংসদ, অৰ্থাৎ পাকিস্তানৰ সংসদৰ সাংসদ, তেওঁলোকৰ যিহেতু পূৰ্বতে ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে, পাকিস্তানৰ নিৰ্বাচন আয়োগে তেওঁলোকৰ দলটোক নিষিদ্ধ কৰিছিল, গতিকে নিৰ্দলীয় হিচাপে জয়ী হোৱাৰ পিছত পাকিস্তান নেশ্যনেল এছেম্বলিত তেওঁলোকে এটা নতুন দল খুলি বহিবলগীয়া হৈছিল। নতুন দলটোৰ নাম হৈছে সুন্নি ইত্তেহাদ কাউন্সিল, SIC। SIC-ৰ আজিৰ তাৰিখত 86জন সদস্য। এতিয়া নিষিদ্ধ কিয় কৰা হ'ল, চৰকাৰে নিষিদ্ধ কৰিব কিয় বিচাৰিছে, শ্বেহবাজ শ্বৰীফৰ চৰকাৰে পাকিস্তানৰ দলটোক কিয় নিষিদ্ধ কৰিব বিচাৰিছে, ইয়াৰ কাৰণটো হৈছে, মই যদি বিশ্লেষণ আগবঢ়াওঁ, পাকিস্তানৰ যি গণতন্ত্ৰ, নিৰ্বাচনী গণতন্ত্ৰ ভাৰতৰ সদৃশ যদিও কিছু কিছু ক্ষেত্ৰত পৃথক। যি নেশ্যনেল এছেম্বলি বাই কেমেৰেল উচ্চ সদন আছে আৰু নিম্ন সদন আছে, নিম্ন সদনখন ভাৰতবৰ্ষত যেনেধৰণে লোকসভা, পাকিস্তানক নিম্ন সদনখনক কোৱা হয় নেশ্যনেল এছেম্বলি, জাতীয় সংসদ বা নেশ্যনেল এছেম্বলি। জাতীয় সংসদৰ সদস্যৰ সংখ্যা হৈছে 336জন। এই 336জন সাংসদৰ ভিতৰত 226জন সাংসদ পোনপটীয়াকৈ ৰাইজে নিৰ্বাচনৰ যোগেদি নিৰ্বাচিত কৰে। যি পোল অনুষ্ঠিত হৈছিল ভাৰতবৰ্ষত যিধৰণে হয়, যোৱা ফেব্ৰুৱাৰীত নিৰ্বাচন আয়োগ পাকিস্তানৰ তত্বাৱধানত নিৰ্বাচন অনুষ্ঠিত হৈছিল। 226জন সদস্যক পাকিস্তানৰ জনতাই নিৰ্বাচন কৰে, ভোটাৰে নিৰ্বাচন কৰে। বাকী যি 70জন থাকিল, 70জন হৈছে ৰিজাৰ্ভ, 70খন আসন হৈছে সংৰক্ষিত। কাৰ কাৰণে সংৰক্ষিত? মহিলাৰ কাৰণে সংৰক্ষিত আৰু সংখ্যালঘুৰ কাৰণে সংৰক্ষিত। পাকিস্তানৰ সংখ্যালঘুসকল হৈছে হিন্দু, খ্ৰীষ্টিয়ান ইত্যাদি ইত্যাদি। গতিকে হিন্দু, খ্ৰীষ্টিয়ান আৰু মহিলাৰ কাৰণে সেই 70খন আসন সংৰক্ষিত। বাকী 226খন আসনত, অ'পেন আসন কেইখনত ৰাইজে প্ৰত্যক্ষভাৱে ভোট দি জনপ্ৰতিনিধিক নিৰ্বাচিত কৰে। এই 70খন আসনত আকৌ সমানুপাতিকভাৱে দলসমূহে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব পাৰে। অৰ্থাৎ সেই 226খন আসনৰ ভিতৰত যাৰ যিমান কেইখন আসন আছে, অৰ্থাৎ 226খন আসনৰ ভিতৰত যদি মই উদাহৰণ দিওঁ, পাকিস্তান নেশ্যনেল, পাকিস্তান PML-ৰ, পাকিস্তান মুছলিম লীগৰ উদাহৰণস্বৰূপে মই যদি কওঁ, পাকিস্তান মুছলিম লীগৰ আজিৰ তাৰিখত আসনৰ সংখ্যা 108। তাৰপিছত PPP, পাকিস্তান পিপুলছ পাৰ্টিৰ আসনৰ সংখ্যা হৈছে 868। ইফালে ইমৰান খানৰ পাৰ্টি PTI-ৰ আসনৰ সংখ্যা হৈছে প্ৰায় 86। গতিকে তেওঁলোকৰ আসনৰ পাৰ্চেণ্টেজ যিমান আসনৰ সংখ্যা, তাৰ সমানুপাতিক তেওঁলোকে প্ৰাৰ্থী সেই 70খন সংৰক্ষিত আসনত প্ৰক্ষেপ কৰিব পাৰে। আৰু সেই অনুপাতে, আৰু তাৰে ভিত্তিত PTI অৰ্থাৎ সুন্নি ইত্তেহাদ কাউন্সিলে 20ৰ পৰা 23খন আসন, সেই 70খন সংৰক্ষিত আসনৰ 20ৰ পৰা 23খন আসন পাকিস্তান ইমৰান খানৰ পাৰ্টিটোৱে লাভ কৰে। কিন্তু ইমৰান খানৰ পাৰ্টিটোক ইলেকশ্যন কমিশ্যনে যিহেতু পূৰ্বতেই নিষিদ্ধ কৰি থৈছিল, সেইকাৰণে ইমৰান খানৰ ৰাজনৈতিক দলটোক এই সংৰক্ষিত আসনকেইখনত সাংসদ প্ৰক্ষেপ কৰাৰ অনুমতি দিয়া হোৱা নাছিলে। কিন্তু কিছুদিন পূৰ্বে পাকিস্তানৰ উচ্চতম ন্যায়ালয়ত 13জনীয়া এখন সাংবিধানিক বিচাৰপীঠে এক ঐতিহাসিক ৰায় প্ৰদান কৰে আৰু সেই ৰায় যোগেদি ইমৰান খানৰ ৰাজনৈতিক দলটোক অনুমতি প্ৰদান কৰা হয় সেই 70খন সংৰক্ষিত আসনত, 70টা সংৰক্ষিত আসনত প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ। আৰু যদি ইমৰান খানৰ দলটোৱে যিটোৱে নতুন নাম লৈ নেশ্যনেল এছেম্বলিত বহি আছে, সুন্নি ইত্তেহাদ কাউন্সিল বুলি বহি আছে, তেওঁলোকে যদি সংৰক্ষিত আসনত প্ৰাৰ্থী প্ৰক্ষেপ কৰে, তেওঁলোকে 20ৰ পৰা 23জন প্ৰাৰ্থী প্ৰক্ষেপ কৰিব লাগিব। যদি 20জনো প্ৰক্ষেপ কৰে বা 23জনো প্ৰক্ষেপ কৰে, তেওঁলোকৰ সৰ্বমুঠ সাংসদৰ সংখ্যা নেশ্যনেল এছেম্বলিত হ'বগৈ 109।
অর্থাৎ তেওঁলোকর সাংসদৰ সংখ্যা পাকিস্তান মুসলিম লীগতকৈ বেছি হ'ব। পাকিস্তান মুসলিম লীগ নবাজ যিটো শাসক দল, যিটো দলে পিপিপিৰ পৰা সমৰ্থন লাভ কৰি চৰকাৰ গঠন কৰিছে, শ্বাহবাজ শ্বৰীফ প্ৰধানমন্ত্ৰী হৈ আছে, সেই দলটোত নেশ্যনেল এছেম্বলিত সেই সংৰক্ষিত আসনকেইখনৰ সৈতে সংখ্যাটো হৈছে, সেই দলটোৰ আসনৰ সংখ্যাটো হৈছে 108। আৰু ইমৰাণ খানৰ পাৰ্টিটোৱে যদি 23খন আসন লাভ কৰে সেই সংৰক্ষিত আসনৰ সেই কোটাৰ পৰা, তেতিয়া এওঁলোকৰ সাংসদৰ সংখ্যা হ'বগৈ 109। অৰ্থাৎ নেশ্যনেল এছেম্বলিত লাৰ্জেষ্ট পাৰ্টি, সৰ্বাধিক সাংসদৰ দল হৈ পৰিব পাকিস্তান তেহৰিকে ইনচাফ উৰফে চুন্নি ইত্তেহাদ কাউন্সিল। যদিও চৰকাৰৰ পতন নঘটে, কিন্তু যেতিয়া ইমৰাণ খানৰ পাৰ্টিটোৰ সংখ্যা, সাংসদৰ সংখ্যা সৰ্ববৃহৎ, সকলোতকৈ বেছি হৈ থাকিব, বিভিন্ন সময়ত ৰাজনৈতিকভাৱে ই চৰকাৰখনক বাধাৰ সৃষ্টি কৰিব পাৰে। এই উদ্দেশ্য আগত ৰাখিয়েই চৰকাৰখনে, পাকিস্তান মুছলিম লীগৰ চৰকাৰখনে পিটিআইক নিষিদ্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু পিটিআইক নিষিদ্ধ কৰাৰ কাৰণ দৰ্শোৱা হৈছে বিভিন্ন সময়ত এই দলটোৱে দেশ বিৰোধী কাৰ্যকলাপত লিপ্ত হৈছিলে। পূৰ্বতেও দেশ বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱাৰ কাৰণে দলটোৰ মুৰব্বী ইমৰাণ খানক দোষী সাব্যস্ত কৰা হৈছে, আৰু ইমৰাণ খান আৰু তেওঁৰ পত্নী বৰ্তমান জেলত আছে, আৰু ইমৰাণ খানৰ বহুকেইজন সতীৰ্থ জেলত আছে। ইমৰাণ খানৰ বিৰুদ্ধে এটা নহয় দুটা নহয় বহুকেইটা গোচৰ, কোনোবা এটা গোচৰত দোষী সাব্যস্ত হৈ তেওঁ 10 বছৰৰ জেল খাটি আছে, কোনোবা এটাত 12 বছৰৰ জেল খাটি আছে। সেইধৰণে তেওঁ প্ৰায় 27-28 বছৰৰ বন্দিত্ব জীৱন কটাব লাগিব তেওঁ যদি জেলৰ পৰা নোলায়। তেওঁক প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত বিদেশী ৰাষ্ট্ৰই যিসমূহ উপহাৰ দিছিলে সেইসমূহ উপহাৰ বিক্ৰী কৰাৰো তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল। সেই অভিযোগ সত্য প্ৰতিপন্ন হৈছিল, যাৰ ফলশ্ৰুতিত তেওঁ বন্দী হৈ আছে, প্ৰথম কথা। দ্বিতীয় কথা, তেওঁ যি বিবাহ পাশত অতি সম্প্ৰতি লিপ্ত হৈছিলে, বিবাহ কৰিছিল, সেই বিবাহো আইন বৰ্হিভূতভাৱে বা যি ইছলামিক আইন, ইছলামীয় নীতি, সেই ল আইন, সেই আইনৰ বাহিৰত গৈ তেওঁ সেই বিবাহ পাশত আবদ্ধ হৈছিল, এই অভিযোগো তেওঁৰ বিৰুদ্ধে আছিল। যি অভিযোগৰ অভিযোগত তেওঁ দোষী সাব্যস্ত হৈ 10 বছৰৰ জেল খাটি আছে। তাৰ সমান্তৰালকৈ যিসমূহ কনফিডেঞ্চিয়েল ইনফৰ্মেশ্যন 2022 চনত পাকিস্তানত মাৰ্কিন যুক্তৰাষ্ট্ৰত পাকিস্তানৰ যি দূতাবাস আছে, সেই দূতাবাসে যি তথ্য, যি কনফিডেঞ্চিয়েল ইনফৰ্মেশ্যন ইছলামাবাদলৈ 2022 চনত প্ৰেৰণ কৰিছিল, সেই ইনফৰ্মেশ্যনো তেওঁ ৰাজহুৱা কৰাৰ গোচৰ তেওঁৰ বিৰুদ্ধে লাগি আছে, অভিযোগ তেওঁৰ বিৰুদ্ধে উত্থাপিত হৈ আছে, আৰু সেই অভিযোগতো তেওঁ দোষী প্ৰতিপন্ন হৈছে, দোষী সাব্যস্ত হৈছে। গতিকে এইসমূহ অভিযোগৰ ইতিমধ্যে দোষী সাব্যস্ত ইমৰাণ খান, কিন্তু এইবাৰ চৰকাৰখনে তেওঁৰ ৰাজনৈতিক দলটোক এইবোৰ কাৰণ দৰ্শাই নিষিদ্ধ কৰিব বিচাৰিছে, আৰু নিষিদ্ধ কৰি দলটোক নিষিদ্ধ কৰি এই কথা সুপ্ৰিম কোৰ্টক অৱগত কৰিব। এতিয়া সুপ্ৰিম কোৰ্টে ইমৰাণ খানৰ দলটোক চৰকাৰে নিষিদ্ধ কৰাৰ পিছত সেই সংৰক্ষিত সাংসদকেইজনক বা সংৰক্ষিত সাংসদকেইজনৰ কোটাত নিজৰ সাংসদ প্ৰক্ষেপ কৰাৰ অনুমতি প্ৰদান কৰে নে নোৱাৰে, সেয়া লক্ষণীয় হ'ব। ইমৰাণ খান জেলত আছে, যদিও ইমৰাণ খানৰ দলটোৰ 86জন সাংসদ, তেওঁৰ দলটো নিষিদ্ধ, কিন্তু নিৰ্দলীয়ভাৱে এই সাংসদসকল জয়ী হৈ আহিছিল যোৱা 2024 চনৰ ফেব্ৰুৱাৰী নিৰ্বাচনত। তেওঁলোকে চুন্নি ইত্তেহাদ কাউন্সিল নামেৰে নেশ্যনেল এছেম্বলিত বহিছে, তেওঁলোকে পিটিআইৰ নাম লৈ নেশ্যনেল এছেম্বলিত বহা নাই, কাৰণ ইলেকশ্যন কমিশ্যন অফ পাকিস্তানে ইতিমধ্যে দলটোক নিষিদ্ধ কৰি থৈছে বিভিন্ন কাৰণত। ইমৰাণ খান আছে জেলত, ইমৰাণ খানৰ পত্নী জেলত আছে, ইমৰাণ খানৰ বহুগৰাকী সতীৰ্থ জেলত আছে, চৰকাৰ চলাই আছে PML নৱাজ আৰু PPPয়ে, পাকিস্তান পিপুলছ পাৰ্টিয়ে, এসময়ৰ যিটো দলৰ মুৰব্বী আছিলে বেনাৰ্জীৰ ভোটটো, আৰু শ্বাহবাজ শ্বৰীফ হৈছে প্ৰাক্তন যিগৰাকী প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ ভাতৃ, তেওঁ পাকিস্তানৰ প্ৰধানমন্ত্ৰী। গতিকে নিৰ্মূল, নিঃশেষ কৰি দিব বিচৰা হৈছে পাকিস্তানৰ ৰাজনীতিৰ পৰা ইমৰাণ খানক বা ইমৰাণ খানৰ ৰাজনৈতিক দলটোক। এই যি প্ৰত্যাহ্বান, এই প্ৰত্যাহ্বানক ইমৰাণ খানে জেলৰ পৰা কেনেদৰে মোকাবিলা কৰাৰ লক্ষণীয় হ'ব। ইমৰাণ খান প্ৰাক্তন ক্ৰিকেটাৰ, প্ৰাক্তন পাকিস্তান ক্ৰিকেট দলৰ অধিনায়ক, তেওঁৰ নেতৃত্বতে পাকিস্তানে 1992 চনত অষ্ট্ৰেলিয়াত যি ৱৰ্ল্ড কাপ অনুষ্ঠিত হৈছিল, ক্ৰিকেট ৱৰ্ল্ড কাপ, সেই ৱৰ্ল্ড কাপ পাকিস্তান ইমৰাণ খানৰ নেতৃত্বতে আজৰি আনিছিল পাকিস্তানে, আৰু ইণ্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পাকিস্তানে যদি ক'ৰবাত সুনাম অৰ্জন কৰিছে, সেয়া হৈছে 1992 চনৰ ক্ৰিকেট ৱৰ্ল্ড কাপত। তাৰ বাদে পাকিস্তানে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সুনাম অৰ্জন কৰাৰ বাতৰি সততে নাহে। সেই ইমৰাণ খানে কালক্ৰমত এটা ৰাজনৈতিক দল গঠন কৰিছিলে, ৰাজনৈতিক দল গঠন কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈ চৰকাৰ গঠন কৰিছিলে, কিন্তু তেওঁ 4-5 বছৰ সম্পূৰ্ণ কৰিব নোৱাৰিলে কাৰ্যকাল। তাৰ মাজতে
প্ৰধানমন্ত্ৰীগৰাকীয়ে চৰকাৰখনৰ পতন ঘটিলে, তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল, পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰিলে তেওঁক জেলত বন্দী কৰি থোৱা হ'ল, তেওঁৰ বিৰুদ্ধে বিভিন্ন গোচৰ উত্থাপন হ'ল, দোষী সাব্যস্ত হ'ল, বৰ্তমান ইমৰাণ খান জেলত আৰু তেওঁৰ ৰাজনৈতিক দলটোকো এতিয়া পাকিস্তানৰ বৰ্তমানৰ চৰকাৰখনে নিষিদ্ধ কৰিব বিচাৰিছে। পুনৰ কৈছোঁ, এই প্ৰত্যাহ্বান ইমৰাণ খানে কেনেদৰে গ্ৰহণ কৰে, প্ৰত্যাহ্বানৰ কেনেদৰে মোকাবিলা কৰে, সেয়া অনাগত সময়ত গম পোৱা যাব আৰু স্বাভাৱিকতে হ'ব লক্ষণীয়। প্ৰিয় দৰ্শক, এই বাতৰিয়ে শিৰোনাম দখল কৰাৰ কাৰণে বাতৰিৰ বিশ্লেষণ আগবঢ়ালোঁ। কেনে পালে এই বিশ্লেষণ আমাক জনাব, সমান্তৰালকৈ আপোনালোকে প্ৰতিক্ৰিয়া কৰিব বিচাৰিলে, মন্তব্য দিব বিচাৰিলে মন্তব্য কৰিব, আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰি কমেণ্ট ছেকশ্যনত মন্তব্য কৰিব পাৰিব। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। পাকিস্তানৰ এই বাতৰিটোৰ পিছত যিখিনি ডেভেলপমেণ্ট হ'ব, প্ৰতিটো ডেভেলপমেণ্টে আপোনালোকৰ ওচৰলৈ বাতৰি নহ'ব নতুবা বিশ্লেষণৰ ওপৰত লৈ আহিম। কেৱল পাকিস্তানৰ বাতৰিয়ে নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।